নমস্কাৰ ওয়েলকাম বেক টু আৱাৰ ইউটিউব চেনেল কৃষ্ণা এণ্ড সুদেশনা। আজি আমি বনাবলৈ লৈছোঁ ভেজ চাওমিন। তাৰ বাবে আমি প্ৰথমতে 2 গিলাচ পানী এখন কেৰাহীত গৰম হ'বলৈ দিছোঁ। তাতে দি দিছোঁ আমি চাওমিনৰ 2টা পেকেট আৰু এইখিনি আমি ভালদৰে বইল হ'বলৈ দিছোঁ। এইখিনি ভালদৰে আমি এটা বাটিত কাঢ়ি লৈ এতিয়া এখন কেৰাহীত আমি ধুনীয়াকৈ তেল দি তাত এচামুচ জিৰা আমি দি দিছোঁ। জিৰা দিয়াৰ পিছতে আমি তাত দিছোঁ সৰুকৈ কাটি থোৱা নহৰু আৰু লগতে সৰুকৈ কাটি থোৱা জলকীয়া আৰু দি দিছোঁ পিঁয়াজ। আৰু এইখিনি ভালদৰে আমি লৰাই লৈছোঁ। তাৰ লগতে দি দিছোঁ আমি গাজৰ আৰু কেপচিকাম আৰু দি দিছোঁ আমি বন্ধাকবি। এতিয়া এইখিনি আমি ভালদৰে সানি লৈছোঁ, অলপমান লৰাই লৈছোঁ যাতে ভাজিখিনি সিজি যায়। এইখিনি সিজাৰ পিছতে আমি দি দিছোঁ এচামুচ হালধি, ক'লা নিমখ, ধনিয়া, জিৰা, গৰম মছলা, কাশ্মীৰী মিৰ্চ আৰু অলপ কচুৰি মেথি। এইখিনি ভালদৰে আমি সানি লৈছোঁ। সানি লোৱাৰ পিছতে আমি তাত দি দিছোঁ চয়া চচ আৰু দিছোঁ টমেটো চচ। ইয়াৰ ওপৰত দি দিছোঁ আমি বিলাহীৰ এটা পেষ্ট আৰু এইখিনি আমি ভালদৰে সানি লৈছোঁ। এইখিনি সানি লোৱাৰ পিছতে আমি তাত দি দিছোঁ বইল কৰি থোৱা চাওমিনখিনি। এইখিনি আমি ভালদৰে মছলাখিনিৰ লগত সানি লৈছোঁ। আমি ভালদৰে চাওমিনখিনি সানি লৈছোঁ। চাওমিনখিনি সানি লোৱাৰ পিছতে তাৰ ওপৰত দি দিছোঁ আমি নিমখ আৰু দেখিছেনে আমাৰ চাওমিন ৰেডি হৈ গ'ল। বাহিৰত বতৰটো আজি বৰষুণ দি আছে, সঁচাকৈ চাওমিন খোৱাৰ বতৰে দিয়কচোন। এনেকুৱা বতৰত চাওমিন খাই সকলোৰে ভাল লাগে। এতিয়া আমি চাওমিনখিনি এটা বাটিত ধুনীয়াকৈ কাঢ়ি লৈছোঁ। আৰু আমাৰ চাওমিন তৈয়াৰ হৈ গ'ল। খুব সোনকালেই আমাৰ চাওমিনখিনি ৰেডি হৈ গ'ল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু নিশ্চয় আপোনালোকে ঘৰত ট্ৰাই কৰি চাব আৰু আমাক কমেণ্ট কৰিবলৈ নাপাহৰিব কেনেকুৱা লাগিল খাই। ধন্যবাদ।